নমস্কাৰ। চিলাপথাৰত এদিনীয়া কাৰ্যসূচীৰে সম্পন্ন হয় দৰিদ বংশৰ সন্মিলন। মিচিং জনগোষ্ঠীৰ এটা বংশ হৈছে দৰিদ বংশ। এই দৰিদ বংশৰ সন্মিলন অনুষ্ঠিত হয় চিলাপথাৰ পমুৱা দৰিদ গাঁৱত। সন্মিলনত ডিব্ৰুগড়, যোৰহাট, শিৱসাগৰ, ধেমাজি আদি জিলাৰ প্ৰতিনিধিসকলে অংশগ্ৰহণ কৰে। চিলাপথাৰত এদিনীয়া কাৰ্যসূচীৰে সম্পন্ন হয় দৰিদ বংশৰ সন্মিলন। মিচিং জনগোষ্ঠীৰ এটা বংশ হৈছে দৰিদ বংশ। দৰিদ বংশৰ সন্মিলন অনুষ্ঠিত হয় চিলাপথাৰ পমুৱা দৰিদ গাঁৱত। সন্মিলনত ডিব্ৰুগড়, যোৰহাট, শিৱসাগৰ, ধেমাজি আদি জিলাৰ প্ৰতিনিধিসকলে অংশগ্ৰহণ কৰে। এই সন্মিলনত এখন মুকলি সভা অনুষ্ঠিত হয়। এই সভাত আৰ্থিক, সামাজিক, শৈক্ষিক দিশৰ লগতে বিভিন্ন বিষয়ৰ ওপৰত এক বাৰ্তালাপ আলোচনা চক্ৰ অনুষ্ঠিত হয়। উল্লেখযোগ্য যে অসমৰ শদিয়াৰ পৰা জীয়াভৰলীলৈ সাতখন জিলাত দৰিদ বংশৰ 50খনতকৈও অধিক গাঁও আছে। এই লোকসকলক একত্ৰিত কৰি আগুৱাই লৈ যোৱাৰ প্ৰয়াস কৰি আহিছে দৰিদ বংশৰ নেতৃত্বত থকা লোকসকলে। আজি সভাখনত ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ পৰা দৰিদ বংশৰ 500তকৈও অধিক প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰে। আৰু এই অনুষ্ঠানৰ লগত সংগতি ৰাখি মিচিং জনগোষ্ঠীৰ সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হয়। শিলাপথাৰ পমুৱা দৰিদ গাঁৱত দৰিদ বংশৰ সন্মিলন বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হয়। পিছত আমাৰ দৰিদ বংশাৱলীৰ যিটো নেকি হিচৰিত হৈ থকা আমি দৰিদ বংশাৱলীসকলক আমি এটা উদ্ধাৰ কৰিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ। আজি আমাৰ এই মিটিং 10তম মিটিং হৈ গ'ল। আজি আমি বহুত দৰিদ বংশাৱলী আজি অসমত আমি কম বুলি ভাবিছিলোঁ 50টা গাঁৱত বিস্তৰিত হৈ আছে। সেইটো কাৰণে আমি আজি আনন্দৰ দিন বুলি আমি ধৰি লৈছোঁ আজিৰ দিনটো। আচ্ছা, আমাৰ সেইদিন আজি যিটো সভাৰ অনুষ্ঠানত আমাৰ শদিয়াৰ পৰা ধুবুৰীলৈকে, হয় বুঢ়ৈ ভৰিলৈকে, মানে জীয়া ভৰিলৈ বুলি কয়, কেইখন জিলাৰ পৰা আপোনালোকে? প্ৰায় 7খনমান জিলা বিস্তৃত হৈ থকা প্ৰত্যেকটো গাঁৱৰ প্ৰতিনিধিবিলাক আজি সমবেত হয় আমাৰ বংশাৱলী উদ্ধাৰৰ কাৰণে। আজি আমি এটা গঠনমূলক পৰামৰ্শ মানে মাতিম, আহ্বান কৰিম। আৰু বিশেষ কি আলোচনা হ'ল আজি? বিশেষ আলোচনা মানে যে আমাৰ পৰিয়ালখিনি, আমাৰ দৰিদ পৰিয়ালখিনি এতিয়া আমি বিশেষ ক'ব নোৱাৰিছোঁ যিহেতু কোনখন জিলাত কিমান আছে বা কোনখন গাঁৱত কিমান আছে, এই গোটেই ডাটাবিলাক আমি কালেকশ্যনৰ কাৰণে আজি সভাখন পতা হৈছে। আৰু প্ৰত্যেক প্ৰতিনিধিসকলৰ মুখৰ পৰা আমি গম পাম যে আমুক ডিষ্ট্ৰিক্টত ইমানটা আছে গাঁও আছে বা আমুক জিলাত ইমানটা আছে, আমুক গাঁওবিলাকত তেনেকে চাকৰি সূত্ৰ বা অন্যান্য কিবা সূত্ৰ এনেকৈ আছে। আৰু সেইটো মানে একত্ৰীকৰণ বা জানিবৰ কাৰণে আজিৰ সভাখন হৈছে। ঠিক আছে।